চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল হৈ পৰিছে ৰঙিয়াৰ চিৰাখুন্দি বৰষুণ অকণ নেওচি তেওঁলোকে ৰাজপথত ওলাই আহি তীৱ প্ৰতিবাদ সাব্যস্ত কৰিছে জৰ্জীৰ্ণ পথ এটা গুৰুত্বপূৰ্ণ পথ এটা আজি কেইবাবছৰ ধৰি মেৰামতি নকৰাৰ ফলত জয়ী হৈ যায় দহ দহ শাৱত পৰিণত হৈছে যাৰ ফলত যাতায়ত কৰ যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে স্থানীয় লোকসকলৰ মাজত আমাৰ সৈতে ইয়াত এ বি এম চিৰ নেতৃত্বত আচলতে এই প্ৰতিবাদ সাব্যস্ত কৰিছে এ বি এম চিৰ নেতাগৰাকী আছে তেওঁৰ পৰা পোনে পোনে জানিবলৈ বিচাৰিম আচলতে ৰাস্তাত কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে আজি আপোনালোকে দেখিছে তামুলপুৰ জিলাৰ আপোনাৰ ৰঙিয়া চহৰৰ ৱৰ্তী এই চিৰাখুন্দি অঞ্চলৰ মূল ৰাস্তা যিখন মূল ৰাস্তা খুন্দিগড় চিৰাখুন্দি আপোনাৰ ভূটান পথত ওলাই যোৱা মূল ৰাস্তা সেই মূল ৰাস্তাৰ অৱস্থাত আপোনালোকে দেখিছে আৰু দলংখন যিটো কুমা নদীৰ ৰূপত যিখন দলঙৰ ব্যৱস্থা হ'ব লাগে আপোনালোকে দেখিছে এই দলংখনৰ ব্যৱস্থা একদম জৰজৰ্ণ এই অঞ্চলৰ ৰাইজে নিজৰ গাঁঠিৰ দন খৰচ কৰি তেওঁলোকে মেৰামতি কৰি এই অঞ্চলৰ মানুহখিনি তেওঁলোকে ইয়াত বসবাস কৰি আছে আজি আমি তামুলপুৰ জিলা বি এম চ' আৰু খুন্দিগড় আঞ্চলিক এ বি এম চুৰ সহযোগত এই অঞ্চলৰ সৰ্বস্ত্ৰ ৰাইজৰ লগত লৈ আমি এই অঞ্চলৰ ৰাস্তা ঘাট দলং নিৰ্মাণৰ দাবীত আজি আমি ৰাজপথলৈ ওলাই আহিছোঁ আমাৰ এটাই দাবী এই অঞ্চলৰ ৰাস্তা ঘাট দলং নিৰ্মাণ কৰি দিবলৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমৰ আমাৰ বি টি চিৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়াক আৰু আপোনাৰ আটাইতকৈ দুখজনক কথা আমাৰ যিটো গুৰুশ্বৰ এম চি এল এ পৰিষদীয় সমষ্টিৰ পবিত্ৰ কুমাৰ ডাঙৰীয়া তেখেতৰ গৃহ সমষ্টি আজিৰ তাৰিখতে এই অঞ্চলত কিন্তু তেওঁলোকে উন্নয়নৰ নামত এটুকুৰা শিল দিবলৈ তেওঁলোকে ব্যৱস্থা কৰি দিবলৈ সক্ষম হোৱা নাই সেইকাৰণে আজি আমি সৰ্বস্ত্ৰ ৰাইজ আজি ওলাই আহি আমি এককভাৱে আমি এটা প্ৰতিবাদ কৰিছোঁ আমি দাবী উখাপন কৰিছোঁ এই প্ৰতিকূল বতৰক আমি নেওচি আমি কৈছোঁ এই অঞ্চলৰ ৰাস্তা ঘাট দলং ব্যৱস্থা তেওঁলোকে কৰি দিব লাগে হয় শিশু মহিলাস সকলো ওলাই আহিছে আচলতে যি গুৰুত্বপূৰ্ণ পথটো আছে কুমাৰ নদীৰ ওপৰত কাষতে অৱস্থিত এই গুৰুত্বপূৰ্ণ পথটো আজি বছৰ বছৰ ধৰি মেৰামতি নকৰাৰ ফলত এনেধৰণে জয়ী হৈ যায় দশত পৰিণত হৈছে গাড়ী মটৰ যোৱা দূৰৰ কথা চাইকেল চলাই চলাই যোৱাটো এক কষ্টকৰ পৰিৱেশৰ সৃষ্টি হৈছে এগৰাকী মহিলা আছে বাইদেউ আপোনালোকে যাতায়াত কৰাৰ ক্ষেত্ৰত কেনেকুৱা সমস্যা হয় আমাৰ বহুত কষ্ট হয় স্কুলত লৈ যোৱা বেমাৰীত লৈ যোৱা এতিয়া গাড়ী ৰিক্সা একো নাযায় আমাৰ বহুত অসুবিধা এ বর্তমান আমার এইখানে দলং রাস্তা আমার হবা লাগে প্ৰতিকূল বতৰকো নেওচি তেওঁলোকে আচলতে শিশুৰ পৰা বৃদ্ধলৈকে সকলো এনেধৰণে ওলাই আহিছে আৰু এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ হোৱাৰ অভিযোগ উখাপন কৰিছে বি টি আৰ প্ৰধান প্ৰমোদ বড়োৰ লগতে গ যি মন্ত্ৰী বিধায়কসকল আছে তেওঁলোকে আজি স্বাধীনতা পঁয় সত্তৰটা বছৰ অতিক্ৰম কৰাৰ পিছত কোনো ধৰণৰ গুৰুত্ব নিদিলে আৰু যাৰ ফলত এনেধৰণে দ দহত পৰিণত হৈছে আৰু যাতায়াত কৰক ব্যাপক সমস্যাৰ সন্মুখীন হৈছে আৰু জৰুৰীকালীন অৱস্থাৰ সময়ত যদি ইয়াতে অগ্নি নিৰ্বাপক বাহিনী অথবা এম্বুলেঞ্চ আহিব লগা হয় তেতিয়াহ'লে ইয়াত আহিব নোৱাৰে প্ৰায় এক কিলোমিটাৰ অথবা দুই কিলোমিটাৰ পৰ্যন্ত তেওঁলোকে কান্ধত ভাৰ বান্ধি তেওঁলোকে হস্পিটেললৈ নিব লগা হয় আৰু যাৰ ফলত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে আৰু প্ৰতিকূল বতৰত তেওঁলোকে আন্দোলন কৰিছে তীৱ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে দাবী জনাইছে